এইটো মানে যিমান জুৱেলাৰী আছে সবে বহুত প্ৰিয় হয় মোৰ কাৰণে বাট দিস ইজ সামথিং যেটো মই মানে जिंदगी में साथ में हमेशा रखना चाहूंगी सबके नमस्कार আজি আকৌ মই আহি পালো আপোনালোকৰ ওচৰত এটা নতুন ভিডিও লৈ কেনকি সবৰে কৈ আছিলে সবে কমেন্ট কৰি আছিলে কি পূজা বা আপোনাৰ বিয়াৰ জুৱেলাৰী সেট বিলাক দেখাওক তো আজি আহি পালো মই আপোনাৰ মোৰ নিজৰ বিয়াৰ গুটেকেটা জুৱেলাৰী সেট লৈ মানে কেনেকা কি হৈছিলে কোট পিন্ধিছিলো কেনেকা কোনটো জুৱেলাৰী লগত কেনেকা ইমোশন আছে সব বস্তু আপোনালোকক এই ভিডিওটো পুৰা লাষ্ট লৈকে চাই থাকিব তেতিয়া ভিডিওটো স্টাৰ্ট কৰিছো তো ফাৰ্স্ট যেটো মোৰ কাৰণে সববৰ ইম্পৰ্টেন্ট জুৱেলাৰী যেটো মই লাইফ লং পিন্ধি থাকিব মন গৈছে তো ये है मेरा मंगल्स एटू रिपुने पूरा নিজে মোক গিফট দিছে আৰু এটো ডায়মণ্ডৰ হয় गोल्ड चेन टू गोल्डर है तो इतना ये डायमंडर डिजाइन तो चाह नर्माली अपनी रेगुलारली यूज कर एवरी ड्रेसर लगत पूरा मैच करे ये मोर एंगेजमेंट रिंग ये रिपुने दिया है दे ये हाथर मोर पापाय दिए दिया माने रिंग है एक बस्तु है एटा के मैं अपना खुली खुली आज देखा इतना गहनार सेटे देखाम तार पिছত लाहे लाहे आरो बस्तु আছে হেটোও দেখাম ফার্স্ট মই এটা বস্তু দেখাও যেটো মোর মার খুবই প্রিয় আছিলে মায়ে মানে মোর মা লাভনিগর তো মায়ে মোক এটু দিছিলে এটু মানে মায়ে বহুত আশা কৰি ডিজাইনটো বনাইছিলে এটু চূড়া বুলি কয় আজি মই আপোনালোকক এই কাৰণে কৈ আছো আগতে কি মই ইমান জুৱেলাৰী ভাল নাপাওঁ নৰ্মালি মই নিপিন্ধুৱে মানে এইটোৱে পিন্ধি থাকো মঙ্গলসূত্ৰ আৰু নৰ্মালি মই একদমে নিপিন্ধু একদম কম সে কম বাট মাহাতৰ ইচ্ছা থাকে মই সেই কাৰণে কৈছো কি যিমান কম আছে বনা পইচা কেটা মোক দি দিও মই মোৰ বিজনেছত ইউজ কৰিম আৰু বিজনেছটো কিও হেতুৱে আপোনাৰ হেতুও কম আপোনালোকক সব ভিডিওতে কম তো আপোনালোক মোৰ চেনেল যেতিয়া আহিছে সাবস্ক্ৰাইব কৰি যাব সব ডিজাইনটো ইমান ধুনিয়া ন বগি বগি সুৱালিৰ পাবলৈ মহি লগতে মই এটা বস্তু দিছিলে মানে এতিয়া মই মোৰ ঘৰৰ বস্তু দেখাই আছো দে এইটো সব एटू की হয় गम पैसे ना नहीं एटू मोर मार की इच्छा होइसे कि पूजा को अंगूठी पहनाएंगे तो इतना मोटा वाला माने मैं हिंदी कोई दिस और कितेबा आही जाय और ओय तुम्हारे हाहिती फुली से मिठा कोई गेरुआ कोली जा तो आपनालोকক डिजाइन तो केनेका लागिसे মোক तो खूबे ভাল লাগে बट मोर हाथर पराও डांगर লাগে मोर हाथ तो हरु हरु হয় एकदम सो एटू হয় अंगूठी एटू मा दिया गलार सेट है जिंगिर सेट तो हेतु साइडक अलप दीघलिया है तो चेन तो एटू सेट है मोर ससुराলৰ পৰা দিয়া মানে मोर हाजबेंडर फाলৰ পৰা আহা सेट तो एटू साइडक पूरा चिक है कानर झुमका और हाथर चूड़ी बिलाक আকৌ মই দেখাই আছো ওচৰত এটু খুবই ধুনিয়া ডিজাইন ভাল লাগিছে ন मोर माने खूबे ভাল লাগে পিন্ধিবলৈ পুরা ডিঙ্গিটো কভার হৈ যায় আপোনালোকৰ কোনোবা যেতিয়া বিয়া আহি আছে এইটো সেটটো বনাব পাৰে ডিঙ্গিৰ মানে ফুললি হৈ যায় চাওক জালি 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 এটো একচুয়ালি নতুন স্টাইলও হয় মোৰ কানফুল জুৰ মোৰ কেতিয়াবা এসএমএস তো জুৰতে ওলাই যায় কেনেকা লাগিছে ক'ব যে এটো মই এটো ৰেগুলাৰলি ইউজ কৰো কেতিয়াবা আৰু এইকেটা চুৰি হাতৰ तो এইটো ৰেগুলাৰলি ইউজ কৰিব কাৰণে তো হৰৰ চুৰি হয় চাইৰা পলা বুলি কয় এটো বলে পলা বুলি কয় লাল এটো ৰঙৰ এটো নরমালি পিন্ধু এটো মই পিন্ধু থাকো সো আজি আপোনালোকক এতিয়াৰ অলপ ৰখো আৰু আপোনালোকক এটা কথা সবকে কাতি বিহুৰ শুভেচ্ছা জনালো আজি কাতি বিহু যেহতে আৰু এতিয়া গধূলি আমি পুৰা কাতি বিহুৰ কাৰণে পুৰা প্ৰিপাৰেচন কৰিব যাম মই এতিয়া 4টা বাজি আছে আৰু এবাৰ মোৰ বিয়া পিছত ফাৰ্স্ট কাতি বিহু হয় এই গুটেকেটা ব্লগ আমি মানে ধুনিয়াকে মানে কৰি আছো তো মোৰ এটা সৰু পোৱালিও আছে তো उसके लिए भी पहला काति बिहु है और আজি মই মাৰ পৰা হাউমাৰ পৰা শিকিম কেনেকা কি কৰিব লাগে হেতু ব্লগ কালি ৰাতিপুৱা অসমৰ ৰিপুনৰ চেনেলত আহিব ইয়াতে নামটো চাইলক নামটো কালি গৈ পেলে 11টা বজা সার্চ কৰিব তাতে দেখা পাব পুৰা টু মানে যিমান জুৱেলাৰী আছে সবে বহুত প্ৰিয় হয় মোৰ কাৰণে বাট দিস ইজ সামথিং যেটো মই माने जिंदगी में साथ में हमेशा रखना चाहूँगी और एटू मैं
মানে ইচ্ছা আছে কি মেৰা গুণগুণ কো मतलब মোৰ ছোৱালী আছে যে তাক মানে বিয়াত এইটোৱে দিব কাৰণে বাকি মই দিখাতে হো क्या है এইটো কানৰ হয় আপোনালোকৰ লাগিব এইটো সিম্পল বস্তু হয় বাট মোৰ কাৰণেতো বহুতে মানে ক'ব গ'লে প্ৰিয় টু মাই হাৰ্ট কিন্তু যেতিয়া মই সৰু আছিলোঁ না সৰুতে মা বিয়াত এইটো পিন্ধিছিলে মোৰ মায়ে বিয়াত এইটো পিন্ধিছিলে তো মায়ে যেটো সদায় পিনে মই সদায় কমা ये मुझे चाहिए मैं पहनूंगी आप खोलो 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 সৰুৰ পৰা নাজানো কিয় কওঁ এইটো নাজানো মোৰ মনত আছে মই 3 বছৰৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এইটো তো মা মোৰ কেতিয়া এইটো পিন্ধা নাছিলে মই কৈছোঁ মা बोले थी रख चल रखी दूँ तेरे शादी में तुझे दूंगी तो সেইকাৰণে মই মাক কৈছিলোঁ মা कुछ भी मत करना बस এইটো দি দিলে হৈ গ'ল মোৰ বিয়া তো মানে মই বিয়াত এইযোৰ পিন্ধিছিলোঁ দেই जिंदगी में जब जब ये पहनती हूँ तो ऐसा लगता है कि मम्मी का पापा मम्मी सबका आशीर्वाद मेरे साथ है तो मैं ये आशा करीम कि ये मैं इमान दुनिया के थम कि गुनगुन जब शादी करे तो उसको भी दे फिर गुनगुन का जब बच्चे होंगे वो उसको देगा ऐसे करके ये रखना है मुझे এইযোৰ एक्चुअली কি হ'ল মোৰ পৰা অলপ ইয়াৰ পৰা ওলাই গ'ল তো এইটো সোমাব লাগে বাট মই এনেকাই দেখাই দি আছোঁ সো এইটো এনেকা হয় এইটোৰ লগত এইটো লকেট আছিলে তেনেকা নৱৰত্ন বুলি কয় আৰু এইটোৰো এটা খাসিয়ত হয় দে এইটো নেপালী কালচাৰল বহুত ডাঙৰ মানে আমি যেনেকা কওঁ না क्या बोलते हैं ये नेपाली के शादी में वो लोग पहनते हैं नेपाली कल्चर में उनके लिए बहुत मान्यता रखता है तो সেইকাৰণে ময়ো বহুত ধুনীয়াকৈ ৰাখিছোঁ এইটো মোৰ মাহী আনি দিছিলে মোক নেপালী এইযোৰ এটা কাণফুলি কেনেকা লাগিছে ক'বচোন সবে ক'ব কোনটো ভাল লাগিছে আৰু আপোনালোক এইযোৰ এটা ঘৰৰ পিন্ধাৰ কাণফুলি এইযোৰ এইটো আঙুঠি যেহেতু মই অসমীয়া বোৱাৰী হয় তো মোৰ হাউমাৰ মানে হাজবেণ্ডৰ চাইডৰ পৰা অসমীয়া হাঁহিৰে মুঠি নিলা মোৰ ভিজা প্ৰাণতে দিলাহি গহনাও আহিছিলে তো অসমীয়া গহনা কেইটা দেখাওঁ তো এইটো এটা আহিছিলে তো খুব ধুনীয়া সেট হয় কেঁচা সোণৰ জোনবিৰি বুলি কয় নেকি ঠিক হৈছে না মোৰ কোৱাটো ক'বচোন মা ওচৰত নাই তো মাৰ পৰা সুধি পেলাই ক'লো হয় মোৰ যিমান মনত আছে জোনবিৰি বুলি কয় এইটোৰ লগত কাণফুলিৰ জোলটো অলপ উলুমীয়া হয় উলুমীয়া এনেকা আৰু তো এইটোও চিক হয় অসমীয়া গহনা এইটো মোৰ ফ্ৰেণ্ডে দিছিলে মোক এটা চিক চাওকচোন এইটো ডিজাইন সঁচাকৈ মোক বহুত প্ৰিয় হয় এইটো মই বেছিভাগ এইটো মই পিন্ধো এইটো নৰ্মালি অসমীয়া গহনা হয় অসমীয়া গহনা আছে বাট মই অসমীয়া গহনাত চাইছিলোঁ সেম তো এইটো মই সোণৰে বনাই লৈছিলোঁ কি ইমান ভাল লাগিছিলে মোক ডিজাইনটো তো আৰু এটা বস্তু কুন্দনৰ সেট কয় ন তো কুন্দনৰ সেট একচুৱেলি বহুত কষ্টলি হয় তো মোৰ মানে ইচ্ছা আছিলে কি মই বিয়াত লেহেংগা পিন্ধিছিলোঁ তো লেহেংগাৰ লগত গ'ল্ড জুৱেলাৰীটো ইমান ভাল নালাগে কুন্দনৰ সেট পিয়'ৰ কুন্দনৰ সেট এটলিষ্ট 10,000 পৰা ষ্টাৰ্ট হয় দেই তো মই সেইকাৰণে পিয়'ৰ কুন্দনৰ সেট লৈছিলোঁ কিমান এইটো নকওঁ মই আপোনালোকক তো পিয়'ৰ কুন্দনৰ সেট আজি আপোনালোকক দেখাইছোঁ পিয়'ৰিটি এইটো হয় কি আপোনাৰ যেতিয়া বছৰ হৈ যায় এইটো ছেম থাকে তো চাওক মোৰ কুন্দনৰ সেট যিটো মই বিয়াত পিন্ধিছিলোঁ বিয়াতে পিন্ধিছোঁ তাৰপিছত আজিলৈকে মই পিন্ধাই নাই इसलिए मेरा देखो इसमें आज भी सिंदूर लगा हुआ है বিয়াত মানে পুৰা सबने सिंदूर इतना भर दिया था ना तो এইটো মানে কি কম খুব হেভি সেট হয় এইটো অৰিজিনাল কুন্দন হয় দেই অৰিজিনাল একদম পুৰা কুন্দন অৰিজিনাল আপুনি ধৰিলে গম পাব কি একদম অৰিজিনাল হয় এইটো পাঞ্জাবৰ পৰা আনাইছিলোঁ মই বাৰ এইকাৰণে কৈছোঁ কি এইটো বহুত দূৰৰ পৰা অনা হৈছে আৰু এই সেটৰ লগত কাণফুল যদি এইটো আছিলে আৰু এটা কুন্দন যেতিয়া মই মেইন সেটটো লৈছিলোঁ তেতিয়া মই ভাবিছোঁ ৰেগুলাৰ ইউজৰ কাৰণে এটা কুন্দন লৈ লওঁ যিমান ইমান খৰচা হৈয়ে আছে তেতিয়া এইটো চালি আপুনি ৰেগুলাৰলি ইউজ কৰিব পাৰিব চাওক মনতে ৰদালি তোমাৰে হাঁহিৰে মুঠি নিলা মোৰ ভিজা প্ৰাণতে দিলা মই বিয়াৰ সব জুৱেলাৰী দেখাই আছোঁ আপোনালোকে এটা বস্তু আমাৰ
আমাৰ কালচাৰৰ দেখাওঁ মানে পাঞ্জাবী এইটো আমাৰ কালচাৰত খিচুৰি বুলি কয় আপুনি টিভিত চাইছে চাগে এনেকা মাৰিলে যাৰ ওপৰত পৰে তাৰ বোলে বিয়া হয় তো এইটো মই পিন্ধিছিলোঁ এইটো খুবেই ধুনীয়া ৰে মই একদম ভালকৈ থৈ দিছোঁ যেতিয়া ওলাই আছিলোঁ এইটোও ওলাই গ'ল এইটো মোৰ মাংটিকাকেইটা এটা দুটা তিনিটা ধুনীয়া চাওকচোন এইটো গ'ল্ড নহয় নৰ্মেল এই ছেটৰ লগত এইটো মই থৈ দিছিলোঁ তো আপোনালোকক দেখাই দিওঁ যেতিয়া ওলাই গৈছে আৰু এইটো চাওক মোৰ এনেকুৱা বহুতকেইটা আছে আপোনালোক ক'লে আৰু দেখাম বেলেগ বেলেগ জুৱেলাৰী অক্সিডাইজ জুৱেলাৰী আছে মোৰ লগত বহুত আৰু তো আপোনালোক ক'লে দেখাম আৰু কেতিয়াবা তো এইটো এটা চ' গোটেই জুৱেলাৰী আপোনালোকক দেখাই দিলোঁ যিটো আছে মোৰ ওচৰত আৰু ভৱিষ্যতত আশা কৰিব আৰু আহি যাওক আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰি পেলাই ইয়াতে সমাপ্তি কৰোঁ নেক্সট ভিডিঅ'লৈ আকৌ আহি যাম আৰু নতুন এটা টপিক লৈ কি মইতো টপিক বেছ ভিডিঅ' বনাই আছোঁ আৰু ধুনীয়া টপিক আপোনালোকক পুৰা দেখাই থাকিম আমি অসমৰ ৰিপনৰ চেনেলত কওঁ জীয়াই যাওক আৰু মজা লৈ যাওক মজা দি নাযাব দিয়াটো আমাৰ কাম হয় আৰু চেনেলটো যেতিয়া আপোনালোক ইমানলৈকে চাই লৈছে প্লিজ ডু ছাবস্ক্ৰাইব আৱাৰ চেনেল আৰু কমেণ্ট কৰি দিব এটা লাইক বাটনত আছে এটা লাইক বাটন টিপি দিব আৰু নেক্সট ভিডিঅ'লৈ মই আকৌ আহি যাম সোনকালে তেতিয়ালৈকে গুড নাইট গুড মৰ্ণিং চবকে টাটা